স্মাৰ্ট নলেজ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ক'বলৈ লৈছোঁ মাটিৰ বিষয়ে। চাগে আপোনালোকে টেটৰ বাবে প্ৰিপাৰেশ্যন চলাই আছে, গতিকে টেটত অতিকৈ জৰুৰী প্ৰশ্ন কিছুমান আহে মাটিক লৈ। আৰু এতিয়া সেইবাবে মাটিৰ বিষয়ে কিছু ক'বলৈ লৈছোঁ। আপোনালোকে অলপ চাবচোন, মাটি কি? এই প্ৰশ্নটো আহিব পাৰে বা অপশ্যনেলে হ'ব, লিখাটো নাহে। গতিকে মাটি কি বুলি আহিলে, পৃথিৱীক যি শুকান পৃষ্ঠভাগে আৱৰি আছে তাক মাটি বোলে। তো ইয়াক ভূঁই, খেতি, মৃত্তিকা, মৃদা, মৃত আদি নামেৰেও জনা যায়। মাটিৰ আন এটা নাম আহিব পাৰে, বা আমি জানি থ'ব লাগে যে পৃথিৱীক যি শুকান পৃষ্ঠভাগে আৱৰি আছে সেইখিনি হ'ল মাটি। এতিয়া প্ৰশ্ন আহিব পাৰে, মাটি কিহেৰে গঠিত হৈছে? মাটি গঠিত হৈছে জৈৱ পদাৰ্থ, বিভিন্ন প্ৰকাৰৰ জৈৱ পদাৰ্থ, খনিজ লৱণ আৰু পোষক দ্ৰব্যৰ সমন্বয়, এইকেইটাৰে মাটি গঠিত হৈছে। আৰু মাটিৰ প্ৰয়োজনীয়তাটো জানেই, আমাৰ সকলোৰে আৱাসস্থল, উদ্ভিদৰ বৃদ্ধি দি সহায় কৰে, খেতিৰ বাবে কৃষিৰ বাবে মাটি ব্যৱহাৰ কৰা হয়। জাষ্ট অপশ্যনেলে আহিব পাৰে, অপশ্যন দি আহিব, আপোনালোকে জাষ্ট অধ্যয়ন কৰিলে গম পাব কথাখিনি। মাটিৰ গঠন, মাটিৰ গঠন নিৰ্ভৰ কৰা কাৰকসমূহ জলবায়ু, মাটিৰ গঠন নিৰ্ভৰ কৰে জলবায়ুৰ ওপৰত। এতিয়া অপশ্যন আপোনাক এনেকৈ দিব পাৰে যে মাটিৰ গঠন নিৰ্ভৰ কৰা কাৰকসমূহ জলবায়ু, তাৰপিছত আৰু বেলেগ বেলেগ তিনিটা দিলে শুদ্ধ উত্তৰ হ'ব জলবায়ু, তেনেকুৱা। তো মাটিৰ গঠন নিৰ্ভৰ কৰা কাৰকসমূহ জলবায়ু, মাটিত থকা জীৱসমূহ যেনে কেঁচু, এন্দুৰি এইবিলাক, তাৰপিছত বুনিয়াদ, এইখিনি। আপোনাৰ আহিব পাৰে যে মাটিৰ গঠন নিৰ্ভৰ কৰা কাৰকসমূহ জলবায়ু দিলে, মাটিত থকা জীৱসমূহ দিলে, বুনিয়াদ দিলে, ওপৰৰ আটাইকেইটা দিলে। গতিকে আপোনালোকে ওপৰৰ আটাইকেইটা লিখিব লাগিব, তেনেকুৱা। তো মাটিৰ উপাদান, মাটিত প্ৰধানকৈ চাৰিটা উপাদান থাকে, অজৈৱিক পদাৰ্থ বা খনিজ পদাৰ্থ, জৈৱিক পদাৰ্থ, পানী আৰু বায়ু। প্ৰশ্ন এনেকৈ আহিব পাৰে, তলৰ কোনবিধ মাটিত নাথাকে বা তলৰ কোনবিধ উপাদান মাটিৰ প্ৰধান উপাদান নহয়, ইয়াৰ যিকোনো তিনিটা দিলে এটা নিদিলে, সেইটোৰ জেগাত বেলেগ এটা দি দিলে, তেনেকুৱা। তো মাটিৰ প্ৰধানকৈ চাৰিটা উপাদান আছে, আমি জানি থ'লোঁ সেইকেইটা কি কি, অজৈৱিক পদাৰ্থ বা খনিজ পদাৰ্থ, জৈৱিক পদাৰ্থ, পানী আৰু বায়ু। অজৈৱিক পদাৰ্থ বা খনিজ পদাৰ্থত কি কি থাকে? শিলত নিহিত হৈ থকা বিভিন্ন খনিজ পদাৰ্থ যেনে চিলিকা, হিমাটাইট আদি মাটিত নিহিত হৈ থকা অজৈৱ উপাদান। মাটিত কি কি জৈৱিক পদাৰ্থ মানে থাকে, যেনে গছ গছনিৰ আধা পচা ডালপাত, অনুজীৱসমূহ, ময়লা আদিবোৰ জৈৱিক পদাৰ্থ, মাটিত থকা জৈৱিক পদাৰ্থ। তাৰ পিছৰটো হ'ল পানী, মাটিৰ ছিদ্ৰসমূহত পানী কৈশিক বলৰ প্ৰভাৱত আবদ্ধ হৈ থাকে। কি বলৰ প্ৰভাৱত আবদ্ধ হৈ থাকে? কৈশিক বলৰ প্ৰভাৱত আবদ্ধ হৈ থাকে। বায়ু, মাটিৰ ছিদ্ৰবিলাকত বায়ু সোমাই থাকে, এইটো কথা আমি জানিব লাগিব। আৰু মাটিত কাৰ্বন ডাই অক্সাইড, অক্সিজেন, নাইট্ৰজেন আদি থাকে। ধৰক দিলে মাটিত থাকে কাৰ্বন ডাই অক্সাইড, অক্সিজেন, নাইট্ৰজেন ওপৰৰ আটাইকেইটা, আপোনালোকে উত্তৰটো দিব লাগিব ওপৰৰ আটাইকেইটা। মাটিৰ স্তৰৰ বিষয়ে আমি জানো, হওক কস্তৰ আছে, খস্তৰ আছে, গস্তৰ আছে, শৈলস্তৰ আছে। কস্তৰনো কি?
ডাঠ। ই হিউমাস আৰু খনিজ পদাৰ্থৰে সমৃদ্ধ। হিউমাছে কি কৰে? মাটি সাৰুৱা কৰে। আৰু হিউমাছৰ আন এটা কাম কি? উদ্ভিদক পোষক দ্ৰব্য যোগান ধৰে। আৰু মাটিৰ কোনটো স্তৰৰ পানী ধাৰণ ক্ষমতা বেছি? ক স্তৰৰ পানী ধাৰণ ক্ষমতা বেছি। সৰু সৰু উদ্ভিদৰ শিপা ধৰি ৰাখে এই অংশত কেঁচু, কুমটি, চিকা, এন্দুৰ এইবিলাকে বাস কৰে। গতিকে এটা প্ৰশ্ন, সৰু প্ৰশ্ন এটা, কেঁচুৰ বা কুমটিৰ বা চিকাৰ বা এন্দুৰৰ বাসস্থল মাটিৰ কোনটো? কস্তৰ, খস্তৰ, গস্তৰ এনেকৈ দিলে তো আপুনি কি লিখিব লাগিব? কস্তৰ। কস্তৰটো হৈছে কেঁচু, কুমটি, চিকা, এন্দুৰ ইত্যাদিৰ বাসস্থল। তাৰ পিছৰ স্তৰটো আহিছে খস্তৰ। তাৰমানে কথা হ'ল, কস্তৰটো হ'ল ডাঠ, হিউমাছ থাকে, খনিজ পদাৰ্থ থাকে। খস্তৰটো কি? খস্তৰটো এই স্তৰ মাটিক, এই স্তৰৰ মাটিক উপমাটি বুলি কোৱা হয়। হিউমাছৰ পৰিমাণ কম থাকে ইয়াতে, খনিজ পদাৰ্থৰ পৰিমাণ কিন্তু বেছি। প্ৰশ্ন এটা আহিলে, ধৰক হিউমাছৰ পৰিমাণ, মাটিৰ কোনটো স্তৰত হিউমাছৰ পৰিমাণ বেছি, হিউমাছৰ পৰিমাণ কম, খনিজ পদাৰ্থৰ পৰিমাণ বেছি? হিউমাছ কম, খনিজ পদাৰ্থ বেছি, খস্তৰ। গস্তৰটো কি? গস্তৰটো হৈছে মাটিৰ সৰ্বনিম্ন স্তৰ, সৰু সৰু শিলৰ দ্বাৰা গঠিত। এইটো কিন্তু সাৰ নাথাকে ইয়াতে। শৈলস্তৰ কি? গস্তৰৰ তলত থাকে শৈলস্তৰ, ইয়াক খান্দিব নোৱাৰি, খুব কষ্ট। শিল জানো খান্দিব পাৰি, পাৰি, কিন্তু বহু কষ্টকৰ। জৈৱ পদাৰ্থ ইয়াতে উপস্থিত নাথাকে, কিন্তু খনিজ লৱণ পোৱা যায়। এতিয়া আমি আহোঁ মাটিৰ প্ৰকাৰৰ বিষয়ে। বালিচহীয়া মাটি আছে, আলতীয়া মাটি, আলতীয়া মাটি আছে, দুমজা মাটি আছে। বালিচহীয়া মাটি কি? চেণ্ডি চইল বুলি কয় বালিচহীয়া মাটিক। আলতীয়া মাটিক কয় ক্লেই চইল আৰু দুমজা মাটি। এতিয়া বালিচহীয়া যিটো মাটি আছে, প্ৰচুৰ পৰিমাণে বালি থাকিবই, নামে যায় পৰিচয়, বালিৰ কণিকাবিলাক ডাঙৰ, এইবোৰ একেলগে ওচৰা ওচৰিকৈ থাকিব নোৱাৰে। গতিকে এনেধৰণৰ মাটিৰ মাজত খালী ঠাই থাকি যায় যাৰ মাজেৰে বায়ু সঞ্চাৰিত হ'ব পাৰে। এনেধৰণৰ মাটিক, মাটিৰ পানী ধাৰণ ক্ষমতা কম, বালিত পানী নাথাকে আমি জানো, আমি ক'বই নহয় এই বালি মাটিতহে পানী দি লাভ নাই তেনেকুৱা। আৰু এঠালতীয়া যিটো বা আলতীয়া যিটো মাটি, সেইটো আমি কি কওঁ, এই পানী নাঢালিবি, পানী নাঢালিবি, বোকা হ'ব, তেনেকুৱা কথা। এইবাৰ আহিছোঁ আমি আলতীয়া মাটি। মাটিৰ মিহি কণিকাৰ অনুপাত তুলনামূলকভাৱে অধিক থকা মাটিক আলতীয়া মাটি বুলি কোৱা হয়। ইয়াৰ মাজত বায়ু কম পৰিমাণে থাকে, পানী ধাৰণ ক্ষমতা যিটো আছে গধুৰ, মানে বেছি। আলতীয়া মাটিৰ পানী ধাৰণ ক্ষমতা বেছি আৰু সেইবাবে ই গধুৰ। আলতীয়া মাটিটো আপুনি দাঙি চাবচোন, গধুৰ গধুৰ লাগে। আৰু বালিচহীয়া মাটিটো উৰি যায়। দুমজা মাটি ডাঙৰ আৰু মিহি কণিকা সমান পৰিমাণে থকা মাটিক দুমজা মাটি বুলি কোৱা হয়। উদ্ভিদৰ বৃদ্ধিৰ বাবে ই অতি উত্তম। দুমজা মাটি মানে বালিচহীয়াও নহয় আলতীয়াও নহয়, দুমজা। দুমজা মাটি হ'ল বালি আৰু বোকা, পলস, বালি বোকা আৰু পলস নামেৰে অন্য এক ধৰণৰ মিশ্ৰণ। হিউমাছ কিন্তু থাকে দুমজা মাটিত। এতিয়া আমি আহিম মাটিৰ ক্ষয়ভৱনৰ বিষয়ে, চইল ইৰোশ্যন বা চইল ইৰোশ্যন, ক্ষয়ভৱন। মাটি যদি ক্ষয় হয়, পানী, বায়ু, বৰফ তথা অন্য কাৰকৰ দ্বাৰা যদি মাটিৰ উপৰিভাগ যদি ক্ষয় হৈ যায়, তেনেহ'লে তাক মাটিৰ ক্ষয়ভৱন বুলি কোৱা হয়। গতিকে মাটিৰ ক্ষয়ভৱন কি কাৰণে হয়? যদি বনাঞ্চল ধ্বংস কৰোঁ, বৰষুণে উন্মত্ত মাটি উটুৱাই লৈ যাব,
সেইকাৰণে সেইকাৰণে কি হয় মাটি ক্ষয় হয়, তীব্ৰবেগী বতাহেও উৰুৱাই লৈ যাব পাৰে। আৰু অত্যাধিকভাৱে গৰু ম'হ চৰোৱা কাৰ্যই তৃণভূমি ধ্বংস কৰি মাটিৰ অৱক্ষয় ঘটায়। অনুন্নত কৃষিকাৰ্য যেনে মাটি চহাই বহুদিন উন্মুক্ত কৰি ৰাখিছে, তেতিয়া মাটিৰ অৱক্ষয় হয়। পাহাৰৰ গছ কটা, পাহাৰ খন্দা আদি কাৰ্যই মাটিৰ অৱক্ষয় ঘটায়। গতিকে সৰু সৰু কিছুমান কুৱেশ্যন আহিব পাৰে এইবিলাকৰ ওপৰত। মাটি সংৰক্ষণ সকলোতকৈ ডাঙৰ বস্তু, ছইল কনজাৰ্ভেশ্যন, বনানীকৰণ কৰিব লাগিব আমি ছইল কনজাৰ্ভ কৰিবলৈ, মাটি সংৰক্ষণ কৰিবলৈ। খেতিপথাৰৰ চাৰিওফালে গছ ৰুই বতাহৰ গতিবেগ ৰোধ কৰি মাটিৰ ক্ষয়ভৱন ৰোধ কৰিব পাৰি। আৰু মাটি আমি যে চহাম, চহোৱাৰ পিছত উন্মুক্ত কৰি ৰাখিব নালাগে, মাটিডৰা ঘাঁহ বনৰে ঢাকি দিব লাগে। আৰু গৰু ম'হ যদি আমি ধৰক দিওঁ, এটা ঠাইতে বেছি সময় দিব নালাগে, চেঞ্জ কৰি থাকিব লাগে। তো এইখিনি আছিলে। নেক্সট আহিল মাটিৰ প্ৰদূষণ, মাটিটো কেনেকৈ পলিউশ্যন হয়। আমি খেতি কৰোঁ, কীটনাশক দ্ৰব্য দিওঁ, ৰাসায়নিক সাৰ দিওঁ, মাটি প্ৰদূষিত হয়। উদ্যোগৰ আৱৰ্জনা আৰু ঘৰৰ কিছুমান পেলনীয়া বস্তুৰ পৰা মাটি প্ৰদূষণ হয়, যে প্লাষ্টিক বা উদ্যোগৰ আৱৰ্জনাটোৰ কথা নকওঁ, প্লাষ্টিকটো থাকিবই তাতে, লগতে তাত কিছুমান কেমিকেলো থাকে যাৰ বাবে মাটি প্ৰদূষণ হৈ যায়। মাটি নহয়, পানী প্ৰদূষণ হয়, সকলো প্ৰদূষণ হয়। এচিড বৰষুণ আমি জানো, আৰু এচিড বৰষুণৰ পৰাও মাটি প্ৰদূষণ হয়। অসমৰ মাটিৰো ভাগ কেইটামান আছে। অসমৰ মাটিৰ ভাগ হ'ল পাহাৰীয়া মাটি, গিৰিপদ মাটি, পলসুৱা মাটি, কংকৰ মাটি। পলসুৱা মাটি কি? আমাৰ অসমৰ বৰাক আছে আৰু ব্ৰহ্মপুত্ৰ উপত্যকা আছে। অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত বিশেষভাৱে পলসুৱা মাটি বোলে। নদী আৰু উপনদীবিলাকে কঢ়িয়াই অনা গেট জমা হৈ এই মাটিৰ গঠন হয়। পলসুৱা মাটিৰ দুটা ভাগ আছে, নতুন পলসুৱা মাটি, পুৰণি পলসুৱা মাটি। নতুন পলসুৱা মাটিবিলাক ডাঠ আৰু ধোঁৱা বৰণৰ, ই অলপ আম্লিক। আৰু যিটো পলসুৱা মাটি তাত ফসফরিক এসিড, নাইট্রোজেন, হিউমাস প্রায় না থাকে। আর যেটা পুরনি পলসুৱা মাটি, আমার বরপেটা, নলবাৰী, কামৰূপ, লখিমপুর, ধেমাজি জিলার উত্তর অংশর গিরিপদ অঞ্চল আর দক্ষিণের পলসুৱা মাটির অঞ্চলত পোৱা যায়, অলপ আমলীয়। এই যেটি পুরনি পলসুৱা মাটি, এই অলপ আমলিক। গিরিপদ মাটি, এই মাটিটো পোৱা যায় উত্তৰ হিমালয়ৰ পাদদেশৰ ঠেক গিৰিপদ অঞ্চলত। এনেধৰণৰ অঞ্চলত ওখ উদ্ভিদ পোৱা যায়। পাহাৰীয়া মাটিটো জানেই ৰঙা হয়, ৰঙা বালিয়া মৃত্তিকা আৰু ৰঙা পলসুৱা দুটা ভাগত ভাগ কৰিব পাৰি পাহাৰৰ মাটিক। যিটো ৰঙা বালিয়া মাটি আছে, সেইটো কাৰ্বি, মালভূমি, ডিমা হাছাও, কাছাৰ জিলাত পোৱা যায়। আৰু ৰঙা যিটো পলসুৱা মাটি, বালিয়া মাটিটো আগৰখিনিত পোৱা যায়, আৰু যিটো ৰঙা পলসুৱা মাটি আছে, সেইটো কাৰ্বি মালভূমি, বৰাইল পৰ্বত, অসম মিজোৰামৰ সীমামূৰীয়া অঞ্চলত পোৱা যায়। তাৰপিছত আহিল কংকৰ মাটি। কংকৰ মাটিটো হৈছে প্ৰায় সমগ্ৰ ডিমা হাছাও জিলা, কাৰ্বি মালভূমিত, কাৰ্বি মালভূমিৰ দক্ষিণত এই মাটি পোৱা যায়। এই মাটি কলা বৰণীয়া আৰু ইয়াৰ গঠন বালিহিয়া। ইয়াত নাইট্ৰজেন, ফসফৰিক এচিড আৰু চূণ কম বেছি পৰিমাণে পোৱা যায়। আপোনালোকে আজি মাটিৰ বিষয়ে কিছু কথা জানিলে, আৰু এই গোটেই নোটছটিৰ প্ৰস্তুতকৰ্তা আছিলে ডি জে শইকীয়া, লাৰ্ণিং আছামৰ। ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকক। আপোনালোকে নিশ্চয় ভিডিঅ'টি ভাল পালে আৰু বহুখিনি মাটিৰ বিষয়ে শিকিব পাৰিলে। যদি সেই ভিডিঅ'টি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকেও এই মাটিৰ বিষয়ে জ্ঞানখিনি পায়।
বিভিন্ন পৰীক্ষাত বহুত দরকারী। যদি আপনি আমার ভিডিওবিল ভাল পাইছে তেনেহলে চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব আর কাখতে থাকা বেল আইকনটি দবাবলে নাপাহরিব। বেল আইকনটি যেটা আপনি টিপি দিব রঙা রঙর তেতিয়া আমার ভিডিওবিল আপনি আগতে পাব। ধন্যবাদ।